नमस्कार रिच टाइम समूह दर्शक स्वागत जाना स्टुडियोत मैं मनालिसा आपके चाई समष्टिर खबर समष्टिर खबर आज आपनालोकर आगत आलोचना करिम डिब्रुगढ़ समष्टिर विषय 116 नং ए विधानसभा समष्टित 15 बसरे आछे बिजेपिर दखलत प्रथमते जानुवा हक ए समष्टिटुर विषय डिब्रुगढ़ लोकसभा समष्टिर अंतर्गत 9टा विधानसभा समष्टिर भितर एटा उल्लेखयोग्य समष्टि हैछे डिब्रुगढ़ विधानसभा समष्टि दीर्घदिन धरि कांग्रेसर दखलत थका ए समष्टिटुक 2006 सनत दखल करिसिल भारतीय जनता पार्टीये जी समयत अहोमৰ ভাৰতীয় জনতা পাৰ্টিৰ বিষয়ে কোনো প্ৰভাৱ নাছিল সেই সময়ত এই সমষ্টিটোৰ বিধায়ক হিচাপে জয় হৈছিল প্ৰশান্ত ফুকন 2006 চনৰে পৰা ধাৰাবাহিকভাৱে 2011 আৰু 2016 চনৰ নিৰ্বাচনত বিধায়ক হিচাপে জয় হৈছে প্ৰশান্ত ফুকন ব্যতিক্ৰমী ব্যক্তিত্বৰে হততে সংবাদৰ শিৰোনামা দখল কৰা প্ৰশান্ত ফুকনৰ বিজেপি দলত এক সুকীয়া আসন আছে এজন মানুহে আপুনি পাব कईजन प्रशांत फुकन आज भूतर आगत कैसो मैं बहुत नक एजन मानु पा जो कल राति मूल 8 बजा फोन कर आज रात साढ़े 6 बजा मैं जी एन आर सी हस्पिटल ऊर गई मानुखिल आज रात साढ़े 6 बजा और एजने आपुनी विधायक पा जी टेलीफोन करबार बजे मन लगे एजने आपुनी विधायक पा जीजन विधायक अपनी रात 15 मिनट कौन मानु मोर घर आगे बारंदा बहि थको नागे गा धुए टावेल पिंधि हलो कह दीम दादा बहक मैं कपड़ पिंधी आँ इत्यादि यह कैसे ये मोर क्षेत्र कजोज्य नए आज आपनर आगत कल मैं जो कोबा मोबाइल प्रमाण कर दु पारे प्रशांत फुकनक फोन कर घर ले गए दुघंटा बहु लगे मैं अपना मैं प्रत्यान जाना तेनवा कम आज हवा ना और मोर समित नए जिदाल राजनीति थको जिदाल स्वास्थ्य भल थे সেইদিনালৈকে মই ডিব্ৰুগড় ৰাইজৰ লগত আছোঁ আৰু মই কৈ সদায় কৈ আছোঁ ডিব্ৰুগড় বাকী মোৰ কাৰণে ভগৱান তেখেতসকলৰ আশীৰ্বাদ আগত লৈ মই আগবাঢ়ি যোৱাৰ চিন্তা চৰ্চা কৰিছোঁ 2016 চনৰ বিধানসভা নিৰ্বাচনত প্ৰশান্ত ফুকনে লাভ কৰা ভোটৰ সংখ্যা আছিল 63,985টা ইয়াৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী চন্দ্ৰকান্ত বৰুৱাই লাভ কৰিছিল 37,611টা ভোট ডিব্ৰুগড় লোকসভা সমষ্টিটোৰ অন্তৰ্গত বহু সমস্যা বিগত 15টা বছৰে বিধায়ক হিচাপে প্ৰশান্ত ফুকনে বহুখিনি সমাধা কৰিব পাৰিছে যদিও এতিয়াও বহু সমস্যাৰে জৰ্জৰিত সমষ্টিটো পূৰ্বতকৈ ৰাস্তাঘাটৰ কিছু উন্নয়ন হৈছে যদিও চহৰ অঞ্চলৰ বিকাশ কিছু লেহেমিয়া হৈছে বুলি সমষ্টিবাসীৰ এক অভিযোগ আছে অভিযোগ প্ৰতি অভিযোগ বহু আছে আৰু থাকিবই এগৰাকী জনপ্ৰতিনিধিয়ে জনতাৰ 100% আশা কেতিয়া পূৰণ কৰিব নোৱাৰে 15 বছৰে ডিব্ৰুগড় বিধানসভা সমষ্টিত বিধায়ক হৈ থকা প্ৰশান্ত ফুকনে ৰিচ টাইমক দিছিলে এক আছুতিয়া সাক্ষাৎকাৰ আমাৰ সাংবাদিক মাইনু খনিকৰে লোৱা এই বিশেষ সাক্ষাৎকাৰ আহক আমি আপোনালোকৰ সন্মুখত উপস্থাপন কৰোঁ নিৰ্বাচন সমাগত কেনেদৰে প্ৰচাৰ চলিছে প্ৰচাৰ তো সব খুব স্পেশালি কিবা প্রচার নাম ইলেকশনের নামত খুব প্রচার করবলগিয়া কোনো কথা নাই এটা লড়াই স্কুল জানুয়ারি মাহত যেটা আরম্ভ হয় আরম্ভ হওয়ার দিনের পরে যদি রেগুলার 2 ঘন্টাকে পড়ে তেতিয়া পরীক্ষার আগনা রাতে 2টা বজালকে পড়িব নালাগে মূল হল এটু ফর্মুলা আর মই যেদিনা ইলেকশন মই জিকিল 16 চনত বা 6 চনত মই কন্টিনিউ মই এই রাইজৰ ওচৰলৈ যোৱাৰ মই চিন্তা চৰ্চা কৰিলোঁ প্ৰথম অৱস্থাত 3টা 4টা ষ্টেজ কৰিলোঁ প্ৰথম অৱস্থাত অধ্যয়ন কৰিলোঁ কি কিখিনি কাম কৰিব লাগিব দ্বিতীয় অৱস্থাত তাৰ ফ্ৰেম আপ কৰিলোঁ কিমান পইচা লাগিব কোন ডিপাৰ্টমেণ্টত যাব লাগিব এই ধৰণে কৰোঁতে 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 এতিয়া মোৰ প্ৰত্যেকটো ৱাৰ্ডলৈ ডিব্ৰুগড় সমষ্টিত পঞ্চায়তৰ ৱাৰ্ডলৈ মিনিমাম মই 50 বাৰকৈ কৈছোঁ মিনিমাম 50 বাৰ এটা ৱাৰ্ডত 50 বাৰ যোৱা মানে এটা গলিত মিনিমাম 6-7 বাৰকে যোৱা ফিমেলিয়াৰ হৈ গৈছে ৰাইজৰ লগত সেইকাৰণে মোৰ এটা স্পেচিয়েলি যে ইলেকশ্যনৰ আগত গৈ দেখা কৰিব লাগে তেনেকুৱা কথা নাই কিন্তু তথাপিও এইকেইদিন মই ধৰক এটা ৱাৰ্ডত ডাঙৰ ৱাৰ্ড হ'লে 2খনকৈ মিটিং পাতিছোঁ সেই গোটেই মানুহখিনি আহিছে তেওঁলোকৰ লগত এটা অন্তৰংগ আলাপ কৰিছোঁ আৰু তেওঁলোকক কৈছোঁ যে মই যি কাম কৰিছোঁ ভাল কৰিছোঁ বেয়া কৰিছোঁ
সেইখিনি আপোনালোকে এনালাইসিস কৰক। যদি মই ভাল সুবিধাৰ হওঁ, যদি পোন্ধৰ বছৰে মই সুবিধাৰী ভালকৈ কৰিছোঁ, মালিকৰ কোনো বস্তু হিন্দেই হোৱা নাই, হেৰুৱা নাই, তেতিয়াহ'লে আপুনি মোৰ চাকৰিটো 5 বছৰ এক্সটেণ্ড কৰিব। এইটো ৰাইজৰ বস্তুহে, ৰাইজেহে দিব। আপোনাৰ হৈ এবাৰ কোনে কোনে কথা চলাব? মোৰতো আপোনাৰ ইয়াত আছে শিৱৰাজ সিং চৌহান আহিছে, তাৰপাছতে আৰু আমাৰ কোন আছে, মনোজ তিৱাৰী আহিব, হয়তো স্মৃতি ইৰাণীও আহিব পাৰে, ইত্যাদি এনেকুৱা ধৰণৰ বহুত প্ৰজেক্ট হৈছে। কি ধৰণে কনভিনিয়েণ্ট হয় ষ্টেটৰ লগত এইখিনি কথা পাতি আমি ঠিক কৰিছোঁ। কিন্তু অহা 15 তাৰিখে আমাৰ শিৱৰাজ সিং চৌহান মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী, মাননীয় মুখ্যমন্ত্ৰী, আৰু 20 তাৰিখৰ দিনা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ সমগ্ৰ গোটেইকেইটা সমষ্টি আপাৰ আচামক সাঙুৰি তিনিচুকীয়াত এখন মিটিং দিব। তালৈ তাৰো প্ৰভাৱ আমাৰ ইয়াত পৰিব, ৰাইজক গোটেইখিনি কথা আছে। এতিয়া কথা হ'ল, ৰাইজক আমি খালি কথাখিনি অলপ উনুকিয়াই দিলেই আগন্তুক দিনত ৰাইজে চিন্তা চৰ্চা কৰিব। কাৰণ ডিব্ৰুগড় ৰাইজ, মই আপোনাক আগতে কৈছোঁ, ডিব্ৰুগড় ৰাইজ দেৱানন্দৰ নিচিনা, 85 বছৰ বয়সতো জেপত ৰঙা ৰুমালখন উলিয়াইহে খোজকাঢ়ে, আৰু ডিব্ৰুগড় ৰাইজো তেনেকুৱা। আপুনি এবাৰ নিৰ্বাচন জিকিব বুলি কিয় ভাবিছে? নিৰ্বাচন মানুহে জিকে কি কাৰণে? নিৰ্বাচন জিকিব মানুহ ডেভেলপমেণ্টৰ ওপৰত, ৰাইজক আশ্বাস আৰু বিশ্বাস, ৰাইজক যদি মই আমি কাম কৰি দিছোঁ, ৰাইজৰ প্ৰতি থকা স্নেহ, ৰাইজৰ প্ৰতি থকা কমিটমেণ্ট যদি আপুনি ভালকৈ কৰিছে, আৰু সেইকাৰণে মই ভাবিছোঁ, এই কনফিডেণ্টটো মোৰ আছে যে 15 বছৰ ডিব্ৰুগড় ৰাইজে মোক ভালদৰে বুজিছে। মই ভাল বেয়া চোৰ ডকাইত যি বুলি নাজানে ডিব্ৰুগড় ৰাইজে বুজিছে। আৰু প্ৰথমতে ডাঙৰ কথা হ'ল, ৰাজনৈতিকবিদসকলক কৈছোঁ, মোতকৈ জ্যেষ্ঠসকলক মই ক'ব খোজা নাই, মোতকৈ যিসকল কমিটমেণ্ট এণ্ড টাইম, কমিটমেণ্ট যদি দিছে বোলে জুন মাহত আৰম্ভ কৰিম, বৰষুণ দি থাকিলেও জুন মাহত আৰম্ভ কৰক, আৰু যদি কৈছে মই 11টা বজাত পামগৈ, যদি এই 33 কিলোমিটাৰ ভূমিকম্প আহে আপুনি গৈ তাত গৈ ডেষ্টিনেশ্যনত য'ত পাব লাগে তাত গৈ হাজিৰ হওক, মানুহে অট'মেটিকলি আপোনাৰ প্ৰতি স্নেহ আৰু শ্ৰদ্ধা বাঢ়িব। কোভিড মহামাৰীৰ পাছতে এইবাৰ আমাৰ এইটো হ'ল প্ৰথম ৰাজ্য প্ৰথম নিৰ্বাচন। কোভিড সময়ত বহুতে কৰ্মস্থান হেৰুৱাইছিলে, যদি ৰাইজে আপোনাৰ জয়ী কৰে তেন্তে সেইসকলৰ বাবে আপুনি আপোনালোকৰ দলে কি কৰিব? নহয় প্ৰথম কথা হ'ল, চাওক, আমাৰ কোভিডত বুলি নহয়, আমাৰ সংস্থাপনৰ ব্যৱস্থাটোত প্ৰথম কথা হ'ল ৰাইজৰ কৰ্মসংস্থাপনৰ ইজি ৱেটো ল'ব নালাগিব, ৰাইজে টু ৱে, কিছুমানে ভাবে ইজি ৱে এটা লাগে যে মই ঘৰতে 11টা বজালৈকে বহি থাকোঁ, মোক এটা ক'ৰবাত কিবা এটা পালে মই যাতে ঘৰ চলি থাকে, আৰু কিছুমানে সংগ্ৰাম কৰি এখন দোকান খুলি ৰাতিপুৱা 4টা বজাত উঠি নাইট চুপাৰৰ আগত এখন দোকান দি সি চাহ বিক্ৰী কৰি 600 টকা ৰাতিপুৱা 6টালৈকে ইনকম কৰি তাৰ পাছত নিজৰ কম বহুত ধৰণৰ আছে। এতিয়া সেই কথাবিলাক যদি আপোনাৰ তেওঁলোকৰ ইচ্ছা হেঁপাহ, সেইসকল কামত আমি সহায় দিব লাগিব, আমি সহায় কৰি দিব লাগিব, ইণ্ডাষ্ট্ৰি অফিচত প্ৰজেক্ট এটা আনি পেলাই বনাই দিব লাগিব, ছিংগল উইণ্ড' ছিষ্টেম কৰিব লাগিব, এইটো দুটা প্ৰক্ৰিয়াৰ মাজত সংঘৰ্ষৰ ফলপ্ৰসূ বুলি কয়। আজি যে নিবনুৱা সমস্যাটো দূৰ হ'ব, দূৰ হোৱাৰ অকল চাকৰিয়ে নিবনুৱা সমস্যা দূৰ হ'ব নোৱাৰে, এখন দোকান খুলিব লাগিব, সংস্থাপন কৰিব লাগিব, তেওঁলোকক আমি সাধন কৰি দিব লাগিব, বেংকত পইচা দিয়া লোন দিয়াত সহায় কৰি দিব লাগিব, বেংকত লোন দিয়াৰ পাছত আকৌ লোনটো ঘূৰাই দিয়াৰ ক্ষেত্ৰতো যিসকলে ল'ব তেওঁলোকৰো সেই ইচ্ছাটো থাকিব লাগিব, ইত্যাদি ক্ৰিয়া কৰি এটা সাংঘাতিক এটা কেমেষ্ট্ৰি, এই কেমেষ্ট্ৰিটো যদি সুফল লাভ কৰিব পৰা যায় তেতিয়াহ'লে মই ভাবোঁ যে এই যে কোভিড-19ৰ ফলত যিখিনি ব্যৱস্থা হ'ল তাৰ কাৰণে আমি নিশ্চয় কৰিছোঁ আৰু কৰাৰ প্ৰয়াস কৰিছোঁ, আৰু আগন্তুক দিনতো আমি বহুত কিবা কৰাৰ এটা চিন্তা চৰ্চা কৰিছোঁ। এতিয়া আমাৰ যিবিলাক শিক্ষিত ল'ৰা ছোৱালী, মোৰ ডিব্ৰুগড় সমষ্টিত মই 1500 ল'ৰা ছোৱালীক স্বয়ং যে আঁচনিত 50,000 টকাকৈ দিলোঁ, আমাৰ চৰকাৰে 50,000 টকাকৈ দিলে, দি পেলাই তেওঁক ক'লে সেই 50,000 টকাত যদি গৈ পেলাই এটা স্মাৰ্ট মোবাইল কিনি লয় তেতিয়াতো নহ'ব, সেই মোবাইলটো কিনা নে নাই কিনা নে লগাইছে সেইটো তেওঁৰ ওপৰত কথা, আমি চৰকাৰে তেওঁক এটা এচিষ্ট কৰি দিছোঁ যে তুমি এই 50,000 টকা লোৱা, এখন কিবা খোলা, ই যিকোনো এখন পাণ দোকান এখন খোলক, কিবা এখন খোলক, ই ৰিক্সা লওক, মানে গ্ৰাছৰুট লেভেলৰ সৰু সৰু যিবিলাক ইণ্ডাষ্ট্ৰি মানে কাম কৰি সংস্থাপনৰ ব্যৱস্থাত আমি এই কথাটো চিন্তা কৰি প্ৰায় 1500
প্রায় নয় 1500 লড়াত লিগ স্বয়ং আসনের জড়িয়ে আমি 50,000 টাকাকে দিবলে সক্ষম হয়েছি। অসমতো মহিলা ভোটৰ বহুত গুরুত্বপূর্ণ ভূমিকা লওয়ার সম্ভাবনা আছে, এই ক্ষেত্রে মহিলাসকলে আপনার কিয় ভোট দিব বলে আপনি ভাবে? নয় সব মহিলাসকলের যেটু আমি প্রথম কথা হল আমার আসনি যেটু আসনি, তার পাছতে আমার আত্মসহায়ক গোটবিলাক আমি যেবিলাক ব্যবস্থা আমি করলো, আমি আত্মসহায়ক গোটবিলাক যেবিলাক দিছো তার উপরেও আমি তেওঁলোকক যেবিলাক ডাইরেক্টলি যেবিলাক বেনিফিট হয় সেই বেনিফিটবিলাক আমি রাইজর ওসরলে লই যাওয়ার ক্ষেত্র আর মহিলাসকলক দিয়ার ক্ষেত্র প্রথম কথা হল এখন সরকার এজন বিধায়কর ভোটার রাইজর আগত কোনোদিন ইস্টাবলিশ হব নালাগে যে মানুষজনে ফাঁকি কথা কৈছে, যেটু আমি সঁচা কথা কই তেওঁলোকক দিয়ার আমি ব্যবস্থা করছো। আজি আত্মসহায়ক গোটবিলাক আজি যেবিলাক তেওঁলোকৰ আসনি যেবিলাক পাইছে সেই আসনিবিলাকৰ কাৰণেও ভাৰতীয় জনতা পাৰ্টিৰ দিনত ইজিকে পাইছে আৰু কোনো ধৰণৰ হিন্দেই হোৱা নাই, কাৰোবাৰ পইচা কাৰোবাক 5,000 টকা দি 50,000 টকা পোৱাৰ উদাহৰণ নাই, ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ ডিবিটি হৈছে, তেওঁলোক ডাইৰেক্ট একাউণ্টত পইচা সোমাইছে। খালি কথা হ'ল তেওঁলোকৰ প্ৰবল ইচ্ছা শক্তি যদি থাকে তেওঁলোকে দুপদ দুপে উন্নতি কৰি যাব পাৰিব আৰু সেইখিনি কথাই তেওঁলোকৰ মনত আশ্বাস আৰু বিশ্বাস দিব পৰাৰ কাৰণে এবাৰ মহিলাসকলে মেক্সিমাম ভাৰতীয় জনতা পাৰ্টিৰ পক্ষে ভোট দিব। আপুনি বা আপোনাৰ দলৰ দল শাসনলৈ আহিলে এটা কাম হাতত ল'ব? মোৰ ইয়াত চব মোৰ প্ৰথম কথা হ'ল আমাৰ ডিব্ৰুগড়ত এটা ডাঙৰ সমস্যা আছে, সেইটো সমস্যা হ'ল মানে কৃত্রিম বানপানী। কৃত্রিম বানপানীর একটা পজিশন আমার সলভ হয়েছে, সেইখানে আমি সলভ করি। দ্বিতীয়তে মোর এটাতকে ডাঙর সপন আছে, মানে মোর সেই সপনটা হল অসম মেডিকেল কলেজখন যখন মই জন্মগ্রহণ করেছিল সেই অসম মেডিকেল কলেজখন আমি মেডিকেল ইউনিভার্সিটিলে রূপান্তরিত করার ক্ষেত্র মই একটা অগ্রণী ভূমিকা লম। আর বাকি যা সমস্যা মুখর আগত যিখিনি সমস্যা আহে সেই সমস্যাবিলাক আমি দূরীকরণ করার ক্ষেত্র আমি এটা অগ্রণী ভূমিকা লই ডিব্রুগড়খন একটা সুন্দর পরিবেশ সৃষ্টি করার প্রয়াস করেছি। জাতিক জিয়াই রখার ক্ষেত্র আমার সরকারখনের যে ভূমিকা সেই ভূমিকাটো আপনাদের মুখেরে বহুতে আস্ফালন করে কই জাতি রক্ষা করব লাগে, কিন্তু আমি কর্মরতভাবে আমি কাম করি, আমি যা কাম আমি করে আছো সেই কামবিলাক আপোনালোকে চাওক। আজি যিসকল শহীদসকলৰ কাৰণে বা আমাৰ বাকী যিসকলৰ অগ্ৰণী সেইসকলৰ কাৰণে আমি যিখিনি ব্যৱস্থা কৰিছোঁ সেই ব্যৱস্থাবিলাকেই ইয়াৰ উদাহৰণ। আৰু ভাৰতীয় জনতা পাৰ্টিৰ কোনো কথা নাই, মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ যিটো স্নেহ দেশপ্ৰেম জাতিপ্ৰেম সেইটো স্কেল দি জুখিব পৰা বস্তু নহয়, সেইটো এটা সুন্দরভাবে প্রতিফলিত হয়েছে। আর আগন্তুক দিনত আমি আমার যিমান হার্ডেলস নাহক আমি জাতিটোর প্রতি থাকা আমার স্নেহ আমি সুন্দরভাবে প্রতিফলিত করি। এতিয়াও আপনি কোনকেটা কাম করবলৈ ডিব্ৰুগড়ত বাকি আছে? না, 6 চনৰ পৰা নির্বাচন খেলি মই 6 চনত জিকিলো, 11টো জিকিছো, সেই সময়ত মই অপজিশনত আছিলোঁ। মই যিখিনি কাম আছে অপজিশনৰ দিনত 20-30% কাম মই কৰিছোঁ আৰু 16 চনৰ পৰা মোৰ ৰেপিড ডেভেলপমেণ্ট যিখিনি কাম আছে সেইখিনি হৈছে। এতিয়া মেইন সমস্যা হ'ল আমাৰ বানপানীৰ যিটো সমস্যা, বানপানীৰ সমস্যাটো এইবাৰো মই প্ৰায় 60-70% সমস্যা সমাধান কৰিছোঁ। বাকী যিখিনি কাম আছে এতিয়া মেইন সমস্যা হ'ল বানপানী আৰু ড্ৰেইনেজ। মোৰ নেক্সট যিটো ফাণ্ড আহিব যিটো আমি বাজেট পাম সেই বাজেটৰ আমাৰ মূল কাম হ'ব আমাৰ ড্ৰেইনেজ চিষ্টেমবিলাক। ড্রেনেজ সিস্টেমবিলাক যদি আমি লিঙ্ক আপ করে দিব পারো ডাঙর ড্রেনের লগত তেতিয়া হলে আমার গোটেইখিনি পানি আমি উলিয়াই দিব। আর আমার যেবিলাক উপকণ্ঠ অঞ্চল ক্যাচমেন্ট এরিয়ার ওয়াটার বলি কয়, ক্যাচমেন্ট এরিয়ার ওয়াটারটো আমি মাইজানৰ পৰা বাহিৰে বাহিৰে 2টা পাম্প আমি অলরেডি কিনিছো প্রায় 2 কোটি টকাৰ কিনিছো, তারপরে আমি পানি পাম্প করে পেলাই মাইজান ঠাকুর থানৰ পৰা ব্রহ্মপুত্র পেলাম, যার ক্যাপাসিটি হব পার সেকেন্ড 1,000 লিটার।
পার সেকেন্ড 1000 লিটার পানি আমি ডিসকাশন করার ব্যবস্থায় দুটা পাম্প কিনিছো। আর সেইখানে হওয়ার পাছত আর ড্রেনেজ সিস্টেম খিনি হওয়ার পাছত ডিব্রুগড়ত এই কৃত্রিম বানপানী যেটা সমস্যা সেটু মই 90% দূর হব বলে ভাবি খুঁজছি। আর করবলগিয়া তেনকা কাম আর বিশেষ আছে বলে মই নাভাবো। রাস্তা পদূলিটো হয়ে গেছে, প্রায় সব পেভার ব্লকের রাস্তা আছে। আর কিছু যদি সমস্যা আমার মুখের আগত প্রত্যাহ্বান হয়, এটা আমি নিয়মতে আন্ডারগ্রাউন্ড কেবল ইলেকট্রিসিটি কন্ডাক্টর কই দিছো, সব প্রায়বিলাকেই ব্ল্যাক কেবল দিয়ে পেলায় কই দিছো। আর এটা যদি পারো নেক্সট কন্ডাক্টর করে আন্ডারগ্রাউন্ড কই দিব যদি পড়া যায়, এটা একটা ডর কাম। আর সেইখানে কাম কই দিব পারলে আমার আউটডোর স্টেডিয়ামটো হয়ে গেছে প্রায় 35,000 মানুষের পাশে। এটা আমার প্লেনিটেরিয়াম হয়ে গেছে, সায়েন্স সেন্টার একটা হয়ে গেছে, হ্যাঁ ইত্যাদি বহু ধরনের টাউন হল কেটা হয়ে গেছে। আমার রিভার ফ্রন্ট ডেভেলপমেন্টের কাম আরম্ভ 50% প্রগ্রেস হয়েছে। এই নেক্সট টার্মত 21-র ভিতর আপনি এখন সুন্দর মানে ভাবো এইখানে কমপ্লিট হয়ে যাব। যে আমি মথাউরিটো আমি এটা ট্যুরিজমের কারণে যেখানে আমি কাম করছো তার আরও বিউটিফিকেশন করব। এটা মেইনটেনেন্সের দরকার আছে, সেইটো কই দিলে 8 কিলোমিটার ডিব্রুগড় টাউন প্রটেকশন ডাইক যেটু ডাইক যেটু সেই ডাইকর কাম সম্পূর্ণ হয়ে গে। এটা আকো মেইনটেনেন্সের কাম আছে, সোলার লাইট লগোয়া আর এন্টায়ার ডিব্রুগড়খনত আমি সিসি ক্যামেরা এন্ড সোলার লাইট এইখানে যদি ব্যবস্থা করে দিব পারো তেতিয়াহলে আমি ভাবো নিশ্চয় ডর সমস্যা দূর হবে। যুবকসকলের প্রথম কথা হল তেওঁলোকৰ ইচ্ছা শক্তি, তেওঁলোকৰ পজিটিভিটি, তেওঁলোকৰ করার যেটা ইচ্ছা সেইখানির উপরতে গোটাই কথাটা ডিপেন্ড করব। সেইখানির উপর ডিপেন্ড করার পাছত তেওঁলোক যদি আগবাড়ি অহার পাছত যুবকসকলক মই সদায় কৈ আছো যে আহি কামত লাগক সকলোখিনি হব। দ্বিতীয়তে মোৰ আটাইতকৈ আজিৰ ডেটত আটাইতকৈ ডাঙৰ বিয়ানি হল আমার গত দিনবিলাকত দেখিছো আমি 90% যুবকে দেরিলেকে শুয়ে, এটো আমার সমাজত আটাইতকৈ ডাঙৰ বিয়ানি। মই আপনার কৈছো আর্লি টু বেড এন্ড আর্লি টু রাইজ ইজ দি ওয়ে টু বি হেলদি ওয়েলদি এন্ড ওয়াইজ। সোনকালে উঠক জীবনের সার্থক হব, সময়মতে কাম করক, সময়মতে আপনি যাব নোৱাৰিলে ওয়াটারলো যুদ্ধত নেপোলিয়ন বোনাপার্টত সহায় করা সেনায় সময়মতে 5 মিনিট দেরি হওয়ার কারণে ওয়াটারলো যুদ্ধত নেপোলিয়ন বোনাপার্ট আহিলে আর বিশ্ব জয় করব নোৱাৰিলে। সময় বড় নিষ্ঠুর, সময় উপর সকলখিনি কাম করে আর মই সদায় সময়ের প্রতি লক্ষ্য রাখি সদায় কাম করো। এয়া আসলে বিধায়ক প্রশান্ত ফুকনের মনের কথা। একেরাহে 15 বছর ধরে বিধায়ক হয়ে থাকা প্রশান্ত ফুকনে পুনের বিধায়ক হিসাবে সমষ্টিবাসী প্রশান্ত ফুকনক আকোয়ালি লবনে, পুনের সমষ্টিবাসী বিশ্বাসত লবনে, এয়া সময়হে কব। আর এনে ধরনের পুনের আন সমষ্টির বিষয় লৈ আমি আহিম আপনাদের ওসর। চাই থাকিব রিচ টাইম, আজিলৈ নমস্কার।